কুকি এতিয়া অকমান নামি বাহিৰৰ ভিতৰত নাথাকে এটা ভুল খেলিছে বাবু এয়া মধুৰিয়াম লাগিছে একদম সৰু গছতে নমস্কাৰ স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ আৰু আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু এটি নতুন ব্লগ আৰম্ভ কৰিব ওলাইছোঁ আজি অকণমান ওলাই যাম বঙাইগাঁৱৰ পৰা অহাৰ পিছত একো ব্লগ বনোৱাই হোৱা নাই গতিকে যাব ওলাইছোঁ এতিয়া অকণমান ওলাই তাৰপিছত গতিকে ক'তনো গৈ আছোঁ আপোনালোকক জনাম বাৰু এইফালে আমাৰ তো এতিয়া যাব ওলাইছোঁ আৰু আপোনালোকক অকণমান যিখিনি দেহে কি কয় বনাব পাৰোঁ ভিডিঅ'টো গতিকে চাই থাকক ভিডিঅ'টো ঠিক আছে আৰু আশা কৰোঁ ভাল পাব ভিডিঅ'টো চাই আমাৰ কুকিক চাওক কান্দুৰা কুকি কাপোৰ পিন্ধোতে ইমান কান্দে এয়া চকুপানী চাওক আমাৰ কুকিৰ আমি এতিয়া অলপ ওলাই যাম তাৰ কাৰণে তোমাক ৰেডি কৰি আছোঁ ধুনু কিন্তু কান্দি কান্দি অৱস্থা বেয়া সেয়াই কান্দুৰা কান্দুৰা কুকি কোনোমতে টি চাৰ্টখন এয়া সুমুৱাই দিলোঁ আমাৰ এতিয়া কান্দি দিয়াচোন কাপোৰ পিন্ধিব নোখোজে একদম টান পাই কাপোৰ পিন্ধিব এয়া আমাৰ কুকুলি বলা ধুনু এইফালে আমি গৈ আছো এয়া বৰমা হাৱা লাগিছিলে হাৱা আৰু আমি গৈ আছো ৰিক্সাতে গৈ আছো যিহেতু ওচৰ হয় গতিকে ৰিক্সাত গৈ আছো আৰু ভাল লাগিছে অলপ ওলাই আহি ন কুকুৰো ভাল লাগিছে ইপিনে ৰিক্সাত উঠিব পায় বেটেৰী ৰিক্সাত উঠিছো আৰু ভণ্টিজনীৰ ঘৰ পাই গ'লো আৰু ভণ্টিজনীৰ কথা কওঁ মানে মোৰ হাজবেণ্ডৰ খুৰাৰ ছোৱালী সৰু ছোৱালী আমি তাতেই আহিছোঁ ন ঘৰ আহি পালোঁ আৰু কুকিক লৈ ভিডিঅ' কৰা ধেমালি কথা নহয় হাতখন ভাঙো ভাঙো লাগি যায় একদম এয়া ঘৰ বনাই আছে পেহীহঁতে ঘৰ বনাই আছে এইটো ঘৰটো পাই গ'লোঁ এই মন্দিৰ চাওক আহি পালোঁ এতিয়া ভিডিঅ'টো কৰা বন্ধ কৰোঁ এতিয়া অকণমান দেই ৰিংকু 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 ধুনীয়া দেখি আছে আৰু কিবা কোৱাচোন কোৱাচোন কিবা ৰিংকু ক ৰিংকু ৰিংকু বাবা কোৱাচোন বাবা বাবু কোৱা বাবু বেবি কোৱা তুমি দেখোন বেবি কোৱা বাবু কোৱা আৰু ফ্ৰেণ্ডছ একদম কি হয় আমাৰ কুকি একদম নাথাকে বেলেগত আহিলে একদম মাকৰ বাহিৰে কাৰো লগত নাথাকে বৰমাৰ লগতো নাথাকে গতিকে মোক বহুত বেছি ডিষ্টাৰ্ব কৰে আৰু সেই মোৰ কোলাতে উঠি থাকিব একো মানে কৰিবও নিদিয়ে নিজে নেখেলে আৰু কোলাত নাথাকে গতিকে মই এনেই অকণমান এইফালে ওলাই লৈ আহিলোঁ গেটৰ ফালে বাচ্চাক লৈ ক'তো যোৱা নহয় আৰু ভণ্টিহঁতৰ এই পিছফালে ঘৰটো বনাই আছে বিল্ডিং উঠাই আছে এনেই অকণমান দেখুৱাই দিম ৰ'ব নতুনকৈ বনাই আছে এই হেল্ল' কোৱা হেল্ল' হাই কি খবৰ কি খবৰ আপোনালোকৰ ভালেই আছেনে আৰু এইফালে পিহঁতৰ ঘৰটো পিছফালে আছে যিকেইটা ৰুম মানে আছে পিছফালে থাকে এতিয়া বৰ্তমান এই নতুন ঘৰটো বনাই আছে হোৱা নাই লাহে লাহে হ'ব আৰু ছাদখন দিলেই হ'ল এই ধুনীয়া ঘৰ বনাইছে চাৰিটা ৰুম কিটচেন আৰু বাকী কি কি আছে আছে এইফালে আছে হাঁহ এই কেইজনী হাঁহ খেলি আছে মনো হাঁহকেইজনী খেলি আছে চোৱা Thank you.
আৰু যিহেতু আমি ইয়াতে নাথাকো বেছিভাগ মানে গুৱাহাটীত থাকো গতিকে হেতুৰ কাৰণে তেনেকে মই জেগা বিলাক ইমান এটা নাজানো গতিকে আজি 3 বছৰ পিছত মই বিয়াৰ পিছত আজি প্ৰথমবাৰ এই ভন্টিহতৰ ঘৰত আহিলো আৰু হে আৰু যিহেতু গুৱাহাটী যাম হেতুৰ কাৰণে ভাবিলো কি ভন্টিহতৰ ঘৰত এবাৰ আহি যাও বাবুটোকো ভালকে চাই যাও তেনেকে আহি গলো আৰু আমাৰ কুকি উজ্জ্বলাইছে বিখাইছে বাবা অলপ নমাই দিলো শুনো ইফালে এইফালে আহা পৰিবা এইফালে আহা পৰিবা গতিকে সেই আৰু যিহেতু যাম সেইটোৰ কাৰণে আহিলোঁ আৰু আপোনালোকক অকণমান ইয়াৰ জেগাটো দেখুৱালোঁ আৰু এইফালে অকণমান খালী জেগা আছে পুখুৰী কুকি এতিয়া অকণমান নামিছে বাহিৰত ভিতৰত নাথাকে এতিয়া বুম খেলিছে বাবু বুকি এইফালে শুনো পৰি এয়া মধুৰিয়াম লাগিছে একদম সৰু গৈ সৰুতে ধুনীয়া গছডাল অ নালাগে মা থাকক ইমান ধুনীয়াকে লাগিছে ৰাখক আৰু ইমান ধুনীয়া ন গছজোপা মানে সৰুতে একদম ধুনীয়াকে হালি জালি লাগিছে এয়া এয়া চাওক মধুৰিয়াম বহুত বুকাটো নাচা বুকা নাচা বুকা বুকা গন্ধ অ গন্ধ গাই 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 এইফালে চাহ খাব দিছে ভণ্টি আমাক গাখীৰ চাহৰ লগত বা পিঠা বনালে পিঠা খাবা তুমি ধুনু আমি খাই লওঁ আমি চাহটো খাই লওঁ আহা এইফালে আহা চাহটো খাই লৈ উঠি সোনকালে যাওঁ বেছি দেৰি নকৰোঁ গতিকে এতিয়া খাই লওঁ আমাৰ কুকুৰ এইফালে খাই আছে পিঠা খাই আছে এইফালে বৰমা গোটেইকেইটা আমি খাই আছোঁ এতিয়া চাহ আৰু এতিয়া আৰু যাম আমি এটা বেলেগ ঘৰত মানে জেঠীৰ ঘৰত তাতে যাওঁতে সোমাই যাম যিহেতু ওচৰতে হয় সেই জেঠীৰ ঘৰতো যাম হেল্ল' ফ্ৰেণ্ডছ আহি পালোঁ আমি জেঠীৰ ঘৰ কিন্তু এই জেঠীৰ ঘৰত যে আহিছোঁ জেঠীৰ ঘৰত আহোঁতেও মানে সেই একেই অৱস্থা আমাৰ কুকিৰ নাথাকে মই লৈ আহিছোঁ বাহিৰত আৰু মানে ঘৰত নাথাকে একদম আমি পীৰ ঘৰত আহিছোঁ যে তুমি পীৰ লগত নাযাবা পীৰ লগত নাযাবা অঁ অঁ গতিকে বাহিৰত লৈ আহিছোঁ আমাৰ কুকি গতিকে সেই আৰু অৱস্থাই একে বাচ্চাৰ লগত গতিকে এতিয়া চাহটো খাব মাতিছে চাহটো খাই পিনে এতিয়া ডাইৰেক্ট ঘৰত যাম তাৰপিছত ব'লা আইতা এই আইতা আইতাৰ লগত যোৱা নাযাবা বৰমা খাই লওক নেকি বৰমা খাই লওক ভিতৰত যাব নিদিয়ে ভিতৰত যাব নিদিয়ে কুকি অ' পাপা অ' বাইকবোৰ দেখিছে যে এইবিলাক বাইক এইবোৰ পাপাৰ বাইক পাপাৰ বাইক নহয় পাপাৰ বাইক হাই কোৱা হাই কি কৈছে কুকি আমাৰ
Hi friends, ahi palo ghor aru kono motte babuk loi ahilu aru ghor karon jehetu dekhile apunaloge kenukwa korehi gorike video tu lomba nokoru aji okoman eti horu vlog banalu akha koru bhal babo aru jodi he bhal lage tete hole like koribo share koribo aru subscribe koribo ji hokole subscribe kora nai aru ji hokole subscribe korise okhek dhonnobad gorike video tu swar karone bahut bahut dhonnobad gorike bye bye tata